এইযোৰ চাওক, পিয়'ৰ পাটৰ যোৰা হয় জেড ব্লেক, ইউনিভাৰ্চেল ব্লেক কালাৰ, চবেই ভাল পায়। চব বিৰাট ধুনীয়া হয় চাওক কাপোৰযোৰ। এইটো আঁচলটো হ'ব এনেকুৱা, লগত চাব এইখিনি তলত চাওক ৰেড কালাৰত এনেকুৱাকৈ ৱৰ্ক আছে, আৰু এইখিনিত আঁচলটোত গুণা আৰু চিলভাৰ গুণা আৰু গল্ডেন গুণা ৱৰ্ক আছে। গোটেই চাদৰখনতে খেচখেচীয়াকৈ এনেকুৱা ঘন বুটা বচা আছে চাওকচোন, চিলভাৰ গুণা গল্ডেন গুণা আৰু ৰেডত। ছাইড পটিকেইটা এনেকুৱা সৰু সৰু থাকিব, খুব মৰম লগা চাওক। অনলি ৰেডত থাকিব বুটা বচা এনেকুৱাকৈ লতা ডিজাইনত। এইখন মেখেলাখন একদম গৰ্জিয়াছ পিচ হয়। এইটো এখন মেখেলাখন, মেখেলাৰ তলৰ ভাগটো এইটো আঁঠুৰ ওপৰ, আঁঠুলৈকে, আঁঠুৰ ওপৰলৈকে এনেকুৱা খিচখিচীয়াকৈ ফুল বুটা বচা থাকিব। চাই ব্লাউজ পিচটো এইটো চিম্পল থাকিব, হাতত চাওক এনেকুৱাকৈ ৱৰ্ক আছে, খুবেই মৰম লগা যোৰাটো।